নমস্কাৰ বন্ধু বান্ধৱীসকল, গুড মৰ্ণিং। মই তৰুণে আজি অন্য এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকলৈ। মই কালি ঘৰত আহিলোঁ আৰু এতিয়া 8 বাজিছে, শুই উঠি চাহ তাহ খালোঁ আৰু ভাবিলোঁ এটা ব্লগ ষ্টাৰ্ট কৰোঁ। আপোনালোকক দেখাই আছোঁ আমাৰ ঘৰতনো কি হৈছে কি নাই হোৱা, পিঠা পনা বনাইছে নাই সকলোখিনি দেখাই যাম, কাৰণ বিহু পালেহি আৰু আগন্তুক অসমীয়া নতুন বছৰৰ শুভেচ্ছা জনালোঁ সকলোলৈকে। আহকচোন এয়া চাই লওক আপোনালোকে। আমাৰ ঘৰত এয়া ৰভা দি থৈছে, কিয় ৰভা দি থৈছে মই পিছত দেখাম আপোনালোক, ৰভা দি থৈছে ইয়াৰ পিছত দেখাই যাম। এয়া দেউতাই ৰাতিপুৱাই জলপান খাইছে। এয়া ৰান্ধনি ঘৰত আমাৰ বাইদেউয়ে কি কাম কৰি আছে চাওঁ। এয়া কি কাম কৰিছা, হা? পিঠা বনাবৰ কাৰণে ৰেডি কৰিছে, পিছত দেখাম বাৰু আপোনালোকক কি বনাইছে কি নাই বনোৱা, সকলোখিনি পিছত দেখাই যাম। এতিয়া মই আপোনালোকক চাওঁচোন, কালি মই কেইটামান বস্তু মোৰ মানুহগৰাকীলৈ লৈ আহিছোঁ আৰু সেইকেইটা মই দেখাই যাম। আৰু এইটো টি চাৰ্ট, মোৰ ভাইটি এটালৈ লৈছোঁ, এইটো মোৰ টি চাৰ্ট এটা লৈ আহিছোঁ আৰু এইটো এটা ছোৱালীৰ বাবে টি চাৰ্ট লৈ আহিছোঁ মই আৰু লগতে কেইটামান বস্তু লৈ আহিছোঁ, এইকেইটা মই পিছত দেখাম। এইকেইটা টি চাৰ্ট আছে, পেণ্ট আছে, লগতে মোৰ বাবেতো একো লোৱা নাই, বিহু বুলি একোৱেই লোৱা হোৱা নাই আৰু অকল হাঁহিয়ে থাকিব, মিচিং মাচাককৈ হাঁহি থাকিব মোৰ। আৰু দুটামান বস্তু আনিছিলোঁ, মই দেখাই আছোঁ প্লিজ। এইটো কিনো লিপষ্টিক, এটা লিপষ্টিক লৈ আহিছোঁ, এটা লেকমি ক্ৰীম লৈ আহিছোঁ আৰু এটা নেল পলিচ, এইটো নেল পলিচটো লৈ আহিছোঁ, কালাৰটো পচন্দ হৈছে নাই আপোনালোকে চাব। আৰু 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 এটা মোৰ বাবে এটা তেল লৈ আহিছোঁ, বেলেগ একো নাই নি, এইটো জাচমিন তেল। আৰু চাওঁ দিয়া না, ৰ'বা ৰ'বা, আৰু এটা পাৰ্চ লৈ আহিছোঁ মানুহজনীৰ কাৰণে নতুন বছৰত দিবৰ কাৰণে, আৰু কেইখনমান ৰুমাল, মানুহজনীৰ মুখত কিছুমান পিম্পলছ হৈছে সেইবাবে ভিটামিন চি এইটো ফেচিয়েল চেৰাম বুলি কয় এইটো লৈ আহিছোঁ, এইটো লগাই দিলে বোলে ভাল হৈ যায়। দেখাই আছোঁ মই, লাজ কৰিছে মানুহজনী, এয়া এইজনী লাজ কৰিছে। আৰু এইটো চাওকচোন ভিটামিন চি ফেচিয়েল চেৰাম হয়, এইটো লৈ আহিছোঁ মুখত পিম্পলছত লগাবৰ বাবে। এই দেখিছেনে বান্দৰ আমাৰ ঘৰত, বা কেনেকৈ জুম জুম কেনেকৈ আছে দেখিছেনে, এইটো আহ আহ গাখীৰ আনিছে। এয়া ৰভা দি থৈছে কিহৰ বাবে আপোনালোকক পিছত মই দেখাম। এয়া আমাৰ আজি এই শনিবাৰে আমাৰ ঘৰত খুৰাৰ ঘৰত আমাৰ ইয়াতো দিছে ৰভা, আপোনাৰ কৃষ্ণ ৰাসৰ কীৰ্তন পাতিছে। এয়া দেউতা বহি আছে, কেতিয়াকৈ হ'ব, শনিবাৰে ন, ভালকৈ দেখাই লওক। এয়া কি বনাই আছে, এয়া এইবোৰ নাখায় নহয়, এইবোৰ ৰাতিপুৱা এইবোৰ খায় নেকি বাৰু, হা, এইবোৰ খাব নাপায় নহয়, এইবোৰ বনাই দেখুৱাইছোঁ, এ নাপায় নাপায়, এইবোৰ কিবা দেখা, এই দাড়ি চুলি কাটিব লাগে, এতিয়া ধুনীয়া হ'ব লাগে, তৃপ্ত হৈ থাকিব লাগে, হা। আইদেউ এয়া কি বনাইছা, নাৰিকল ৰুকিছে, নাচ কৰিছে, আৰু বিশেষ নেদেখাওঁ, ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। আগলৈ মোৰ ভিডিঅ'সমূহ চাই যাব, লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। এইটো টিন দুলীয়া ন, আজিলৈ আহোঁ, শেষলৈকে মোৰ ভিডিঅ'সমূহ চোৱাৰ বাবে ধন্যবাদ।